তো হেৱা গুছি নো হেৱা হল নো হেৱা গুছি ঘিলাধাৰী নৈৰ বুকুত বহিব লুৰ দলং পলখনি দলং বনাবৰ বাবে বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে কৰিলে ক্ষেত্ৰভিত্তিক জৰী নিউজ 18 বিগ ইম্পেক্ট পি ডব্লিউ পকা ব্ৰিজৰ ভাইবল নহয় গতিকে মই স্থানীয় ব্যৱস্থাৰে এখন আইৰণৰ দলং এখন দিয়াৰ ব্যৱস্থা কৰিম যিখন নৈ তৌৰে পাৰ হৈছিল কণ কণ শিক্ষাৰ্থীসকলে সেইখন দলং নাৱেৰে পাৰ হ'ল বিধায়ক প্ৰমোদ বৰঠাকুৰে পঢ়াশালীত গৈ বিধায়ক প্ৰমোদ বৰঠাকুৰে নিজেই বুজ ল'লে কেনেকৈ জীৱন বিপদাপন্ন কৰি নৈ পাৰ হৈছিল কণ কণ একাংশ শিক্ষাৰ্থীয়ে ছাত্ৰ ছাত্ৰীসকলক পঢ়ালে পৰিৱেশ বিষয়ক পাঠো গাঁও আছে নদী আছে পৰিৱেশ মানে এটা ঠাই চাৰিওফালে থকা যি অৱস্থা বিশ্বনাথৰ জিলা উপায়ুক্ত বিদ্যুৎ বিষয়া আৰু প্ৰশাসনৰ আন আন সংশ্লিষ্ট বিষয়াক লৈ পলখনিত সদল বলে উপস্থিত হল বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ নিউজ 18 পোন প্ৰথমবাৰৰ বাবে দেখুৱাইছিল কেনেকৈ দৌৰে ঘিলাধাৰী নৈ পাৰ হৈ বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিবলগীয়া হৈছিল কণ কণ শিক্ষাৰ্থী সেই দৃশ্য দেখাৰ পিছতে নিউজ 18ৰ ষ্টুডিঅ'ত বিধায়ক প্ৰমোদ বৰঠাকুৰে ঘোষণা কৰিছিল দলং নিৰ্মাণেৰে অঞ্চলবাসীক এই দুৰ্দশাৰ পৰা মুক্তি দিয়াৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰি দলং নিৰ্মাণৰ বাবে ক্ষেত্ৰভিত্তিক জৰীপ কৰিবলৈ শনিবাৰে পলখনিবাসীৰ মাজত উপস্থিত হ'ল বিধায়কগৰাকী কৃষকসকলে যিদিনাখন চৰিয়াত লৈ আহিছে সেইদিনাখনেই মই মনত দুখ পাইছোঁ তেতিয়াই মই ফোনা ফোনি কৰি গম পাইছোঁ জেগাটুকুৰ ক'ত আৰু আপোনালোকক আকৌ কৈছে এই স্থানলৈ মই নিৰ্বাচনৰ সময়তো অহা নাই এই গাঁৱলৈ আৰু ৰাইজেও মোক এদিনো কোৱা নাই আহিল পদ্ম হাজৰিকাও নিউজ 18ত কণ কণ শিক্ষাৰ্থীসকলে তৌৰে নৈ পাৰ হোৱাৰ দুৰ্দশা দেখি বিধানসভাত চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই কৈছিল ছবিয়ে মিছা কথা নকয় ছবিখন মিছা নহয় যে তাত তেনেধৰণে অহা যোৱা কৰা কথাটো সঁচা ছবি দেখাৰ পিছত এইবাৰ বাস্তৱ প্ৰত্যক্ষ কৰিবলৈ পলখনিত উপস্থিত হ'ল চুবুৰীয়া সমষ্টিটোৰ বিধায়কগৰাকী চুৰিয়াত গৈ থকা সেই দৃশ্যটোতো সেইটো ছবিততো মিছা নহয় গতিকে সেইটো প্ৰত্যক্ষ কৰিবলৈ আহিছোঁ আৰু এই সমস্যাটো সমাধান কেনেকৈ কৰিব পাৰি ইয়াৰ স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰ ডাঙৰীয়াও আহিছে আমাৰ উপায়ুক্ত ডাঙৰীয়া আহিছে আমাৰ জিলাৰ বিষয়া আহিছে আমাৰ জিলাৰ সভাপতিও আহিছে যে আমি এই কথাটো ছিৰিয়াছলি লৈছোঁ দলীয়ভাৱেও চৰকাৰৰ ফালৰ পৰাও ঘিলাধাৰীত দলং হ'ব এই কথাই উৎসাহিত কৰি তুলিছে পলখনিবাসীক বিধায়ক প্ৰমোদ বৰঠাকুৰৰ তৎপৰতাটো আনন্দিত ৰাইজ পিছে দলং বনাবলৈ শুকুৰবাৰৰ পৰা জৰীপ চলায়ো অভিযন্তাই বিচাৰি পোৱা নাই দলং নিৰ্মাণৰ উপযুক্ত ক্ষেত্ৰ যদি দলং নিৰ্মাণৰ বাবে উপযুক্ত ঠাই বিচাৰি পোৱা নাযায় তেন্তে নৈ পাৰ নোহোৱাকৈ বিপদসংকুল যাত্ৰা কৰিবলগীয়া বিদ্যাৰ্থীসকলক আন বিদ্যালয়েৰে সংযুক্ত কৰাৰ পদক্ষেপ লোৱা হ'ব বুলি ঘোষণা কৰে বিধায়ক প্ৰমোদ বৰঠাকুৰে এই বিদ্যালয়ত কোনকেইজন ছাত্ৰ ছাত্ৰী টৌত আহে আৰু টৌত অহা ছাত্ৰ ছাত্ৰীখন কোনখন গাঁৱৰ সেই গাঁৱৰ কাৰণে বেলেগ স্কুল আছে নেকি সেইটো চাবলৈ দিছে যদি ব্ৰিজখনটো মোৰ ইচ্ছা বনামেই আৰু যদি চৰকাৰৰ ফালৰ পৰা এইটোও আমাক পৰামৰ্শ দিছে সেই ষ্টুডেণ্টখিনিৰ কাৰণে বেলেগ এখন স্কুল আছে ডেৰ কিলোমিটাৰ আঁতৰত বুলি মোক জানিবলৈ দিছে বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট